ভিডিওটো আৰম্ভ হোৱাৰ আগতে আপোনালোকক জনাও যে কাকোবাখৰ গজালি গীতটোৰ ভিডিঅ' শুভ মুক্তি দিয়া হ'ল আৰু গানটো গাইছে মাধৱ ৰঞ্জন অভিনয়ত আছে সকলোৰে শ্ৰদ্ধাৰ অৰুণ হাজৰিকা বৰ্তা মাধুৰিমা চৌধুৰী বৰ্মা কিশোৰ দাস চুমকি কছাৰীবা বিপ্লৱ শইকীয়া আৰু মই আৰু গীতটো কোৰিঅ'গ্ৰাফি কৰিছে আপোনালোক সকলোৰে পৰিচিত বিমল দাই গতিকে ভিডিঅ'টো আপোনালোকে এবাৰ চাব ডেছক্ৰিপশ্যন বক্সত লিংক আছে গুৱা ভাল দেই গুৱা এ বহাগত কান্দিলে কুলি হোলি পোনপ্রথমে আপনার সকলকে রঙের উৎসব ফাকুয়ার বহুত বহুত শুভেচ্ছা জ্ঞাপন করিলো আৰু ফাকুৱাৰ ৰঙৰ দৰে আপোনালোকৰ সকলোৰে জীৱনটো ৰঙেৰে উপচি পৰক আৰু এতিয়া আমি ফাকুৱা খেলিব গৈ আছোঁ আমাৰ জাষ্ট দুৱাৰা চুকি চেতিয়া চুকৰ পৰা এনেকৈ আহোঁতে দুৱাৰা চুকলৈ আহোঁতে এইডোখৰতে পোৱালিকেইটাই পাই আমাক এই কৰিলে এনেকুৱা আৰু আৰু গৈ আছে আগত চাই যাওক পিকচাৰ অবি বাকী হে বুলি কয় যে পিকচাৰ অবি বাকী হে নমস্কাৰ ভিডিঅ'টো আৰম্ভ হোৱাৰ আগতে এটা খুব ধুনীয়া প্ৰডাক্টৰ ৰিভিউ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আপোনালোকৰ যদি স্কিনৰ সমস্যা হৈছে বা চুলিৰ সমস্যা হৈছে তেতিয়াহ'লে আপোনালোকে এই প্ৰডাক্টটো ইউজ কৰিব পাৰে আৰু প্ৰডাক্টটো হৈছে প্লামৰ হেল' এল' জাষ্ট জেল আৰু খুব ভাল এল'ভেৰা অন্যও ভাল আপোনালোকে এল'ভেৰা জেল এল'ভেৰা গছৰ পুলি ঘৰত ৰুই ৰাখিব আপোনালোকে ইউজ কৰিব পাৰে আৰু এইটো হৈছে 99% নেচাৰেল ইনগ্ৰিডিয়েণ্টছৰ পৰা বনোৱা আৰু ফ্ৰী ফ্ৰম আৰ্টিফিচিয়েল কালাৰ্ছ এণ্ড অলছ' ফ্ৰেগ্ৰেঞ্চেছ খুব ভাল কথা আৰু আপোনালোকে কেনেকৈ ইউজ কৰিব চ' গাইজ আপোনালোকক এই এল'ভেৰা জেলটোৰ পাঁচটা হেক্সৰ বিষয়ে ক'ম প্লাম হেলো এল' জাষ্ট জেল আপোনালোকে তেনেধৰণে ইউজ কৰিব পাৰে নাম্বাৰ ওৱান হেক আপোনালোকে এটা থিন লেয়াৰ মুখত লগাব আৰু 15 মিনিটৰ কাৰণে ৰাখি থ'ব শুকুৱাবলৈ দিব তাৰপিছত আপোনালোকে ধুই দিব এণ্ড হেক নাম্বাৰ টু আপোনালোকে এই এল'ভেৰা জেলটো বিফ'ৰ মেকআপ এজ এ প্ৰাইমাৰ হিচাপে ইউজ কৰিব পাৰে এল'ভেৰা জেল ৱৰ্কছ ভেৰি ৱেল এজ এ প্ৰাইমাৰ চ' আপোনালোকে ইউজ কৰিব পাৰে আৰু আপোনালোকে তাত লগোৱাৰ পিছত 1 মিনিট অ'ৰ 2 মিনিট আপোনালোকে ৰাখি থ'ব শুকাবলৈ দিব তাৰপিছত আপোনালোকে মেকআপ লগাব পাৰে নম্বৰ 3টো হৈছে ইউজ ইট এজ লাইট হ'ল ষ্টাইলিং জেল ফৰ হেয়াৰ এণ্ড আপোনাৰ চুলিত এটা খুব ধুনীয়া শ্বাইনিং আহিব ইট কেন অলছ' বি ইউজ টু ডিফাইন কাৰ্লছ নেচাৰেল ইনগ্ৰিডিয়েণ্টছৰ পৰা বনোৱা আপোনালোকে নেচাৰেল ষ্টাইলিং কৰিব পাৰিব আৰু নাম্বাৰ 4টো হৈছে আপোনালোকে এই এল'ভেৰা জেলটো এপ্লাই কৰিব পাৰিব চুলিত এজ এ প্ৰি শ্বেম্পু হেয়াৰ মাস্ক তাৰপিছত 20-30 মিনিট থৈ দিব ধুই দিব আপোনাৰ চুলিখিনি ষ্ট্ৰং কৰিব আৰু খুব ধুনীয়া ছফ্ট কৰি ৰাখিব এণ্ড দ্য লাষ্ট ওৱান একেবাৰে শেষৰটো 5 নম্বৰটো হৈছে আপোনালোকে চুলি গ্ৰ'থৰ কাৰণে ইউজ কৰিব পাৰে আপোনালোকে ৰাতি শোৱাৰ আগত মূৰত লগাই থ'ব চুলিত এইবিলাকত চব ধুনীয়াকৈ আপোনালোকে লগাব তাৰপিছত গোটেই অভাৰনাইটৰ কাৰণে ৰাখি থ'ব ৰাতিপুৱা ছালফেট ফ্ৰী শ্বেম্পুৱে ধুই দিব আৰু তেনেকৈ আপোনালোকে ইউজ কৰি থাকিব তাৰপিছত আপোনালোকে নিজেই তাৰ প্ৰমাণ দেখিব আপোনাৰ চুলিখিনি কেনেকৈ গ্ৰ'থ হৈছে আৰু ধুনীয়া হৈছে আপোনালোকে যদি ইচ্ছা কৰে কিনিব পাৰে তাৰ বাবে ডিটেইলছ মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ ৱেবছাইট আছে আৰু তেওঁলোকৰ এমাজনৰ লিংকো আছে আপোনালোকে কিনিব পাৰে আৰু এটা কুপন কোড দি দিছোঁ আপোনালোকে যদি ইচ্ছা কৰে সেই কুপন কোডটো ইউজ কৰি 10% ডিছকাউণ্ট পাব পাৰে এইফালে আমি ইয়াৰ পৰা হলি লৈছোঁ অ' সেনেকৈ সেনেকৈ প্লিজ অ' তেনেকৈ নিচি দিবা কেইটামান কচুগুটি ভাইটি লগ পালোঁ চেজ দিলে এইফালে বা প্ৰজ্ঞাবা হেপী হলি প্ৰজ্ঞাবা ৰং নাই লগাবলৈও পেকেট খোলা নাই ৰুমত যোৱা নাই কম এনেকুৱা হৈ গৈ আছোঁ হাতো ৰঙৰ মানে আৰু হ'বলৈ আছে হাতো ৰঙী গুৱা ভালেই গুৱা ইয়াত জুলেন আমাৰ
চংকি একদম অবস্থা নাই আর নিজকে দেখাইলো না আপনাক দেখাইলো না লাগি ডিপার্টমেন্টের লগরখিনি এপিনে আদেশ লুটুরি পুটুরি কল্যাণ মরণ বিহু বিহু তো বিহু আহি পালেহি পুনৰ অসমীয়া জাতিৰ বাপতি সাহন বিহু আহি আছে
মন মুখিলা কি গারে গো গুণত পেলা লাগি যৌবনত পেলা লাগি যৌবনৰ মানত আদেশে পাৰ্টি খুৱাইছে দেই সো গাইজ আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে। পুনৰ অন্য এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে মই জংকীয়ে বিদায় মাগিছোঁ। ধন্যবাদ। ভোগালি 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 খামে তো কালি ওই তো।